student, you are most welcome to my YouTube channel. মই আজি তোমালোকক পাছা গুটি নাইবা তুমি লুডুৰ গুটি কোৱা বা ডাইস কোৱা তাৰ বিষয়ে আলোচনা কৰিম আৰু তোমালোকে অলৰেডি জানা যে যিকোনো কম্পিটিটিভ এক্সামত ডাইসৰ ওপৰত বা পাছা গুটিৰ ওপৰত এটলিষ্ট এটা বা দুটা কোৱেশ্চন সদায় আহিয়ে থাকে সো মই আজি পাছা গুটিৰ বিষয়ে আলোচনা কৰিম আৰু তাত মই এটা শৰ্ট ট্ৰিক শিকাই দিম যিটো শৰ্ট ট্ৰিকৰ সহায়ত তোমালোকে পাছা গুটি ৰিলেটেড যিকোনো কোৱেশ্চন উইথিন এ সেকেন্ড সলভ কৰিব পাৰিবা সো আশা কৰো ভিডিওটো ভাল লাগিব আৰু যদি ভাল লাগে তোমাৰ ফ্ৰেন্ডছ বিলাকক ভিডিওটো শেয়াৰ কৰিবা যাতে ৰিলেটেড যিকোনো প্ৰবলেম হিয়তেও সলভ কৰিব পাৰে ঠিক আছে তো মই লেট নকৰো দেখা পাছা গুটি কি আছিল আৰু পাছা গুটিৰ ৰিলেটেড কেনেকুৱা টাইপৰ কোৱেশ্চন আহিব পাৰে সো তোমালোকে অলৰেডি জানা যে পাছা গুটি কেনেকুৱা বা লুডুৰ গুটি কেনেকুৱা ঠিক আছে ডাইস কেনেকুৱা হয় তোমালোকে জানা যে ডাইসত কি থাকে ছটা এনেকুৱা ফেস থাকে এটা পুট এটা 2 এটা 3 4 পাঁজা আৰু ছক্কা মাৰ্ক কৰা থাকে ঠিক আছে তাৰ মানে ছটা কি থাকিব এনেকৈ ফেস থাকিব ছটা পিষ্ঠা থাকিব আৰু প্ৰতিটোতে এটা এটা নাম্বাৰস কি থাকিব তাতে মাৰ্কস কৰা থাকিব ঠিক আছে এতিয়া কথাটো হল এই দেখা মই এটো এটা লৈছো 1 ফেসটোত কি লৈছো 1 এতিয়া এই ফেসটোৰ কাখত এটো আছে তো এতিয়া এই দুটা ফেসক আমি কি বুলি কম adjacent face বুলি কম মনত ৰাখিবা এই দুটা ফেসক মই কি বুলি কম adjacent face আৰু দেখা এটো অন আছে এইটো তলত হয় তোমাৰ সাপোজ ধৰি ল বেলেগ এটা ফেস আছে সাপোজ ধৰিছো এটো কি আছে 6 আছে ওকে এটো 6 আছে তেনেহলে এই 1 আৰু 6 এইটো তোমাৰ কি হৈ যাব এইটো কি হৈ যাব অপোজিট হ'ব এইটোৰ অপোজিট এইটো হয় সিমিলারলি 2 ৰ অপোজিট কোনটো হ'ব এইটো ফেস হ'ব তাৰ মানে 2 ৰ একদম অপোজিটত যেটো আছে ঠিক আছে সো আই থিংক এটো ক্লিয়াৰ হৈছে যে adjacent face কাক কয় আৰু অপোজিট ফেস কাক কয় adjacent হল যে সেই ফেস কিটাৰ লগত লাগি থকা যিবিলাক ফেস আছে যেনেকৈ 4 ৰ লগত 2 লাগি আছে তো 4 2 ৰ লগত কি হ'ব adjacent হ'ব বাট 1 5 6 কি হৈ যাব অপোজিট হ'ব সিমিলারলি এটো যদি 2 হয় এই পিছফালটোক মই যদি সাপোজ 3 বুলি দি দিও তেনেহলে এই 2 আৰু 3 কি হৈ যাব অপোজিট হৈ যাব ঠিক আছে সো এইটো বস্তু জাস্ট মনত ৰাখিবা যে adjacent আৰু কি হয় অপোজিট আৰু এটা কথা মনত ৰাখিবা ইয়াতে এটা সৰু জাস্ট শৰ্ট ট্ৰিক মনত ৰাখিবা আৰু যেটো শৰ্ট ট্ৰিকৰ সহায়ত মই পুৰা ডাইসৰ ৰিলেটেড যিমান কোৱেশ্চন আছে সব কেটাকে সলভ কৰিব পাৰিম ঠিক আছে এটা মনত ৰাখিবা যে adjacent side আৰু অপোজিট সাইড এটো কেতিয়াও হ'ব নোৱাৰে দেখা adjacent side কেতিয়াও অপোজিট হ'ব নোৱাৰে অপোজিট সাইড কেতিয়াও adjacentত থাকিব নোৱাৰে যেনেকৈ ধৰা 1 ৰ অপোজিট 6 হয় 6 কেতিয়াও 1 ৰ adjacent side হ'ব নোৱাৰে যেনেকৈ দেখা 1 ৰ adjacent side কি লৈছো মই 2 লৈছো তো 1 ৰ কেতিয়াও 2 হ'ব নোৱাৰে এটা কথা মনত ৰাখিবা যে adjacent side কেতিয়াও অপোজিট হ'ব নোৱাৰে অপোজিট সাইড কেতিয়াও কি হ'ব নোৱাৰে adjacent হ'ব নোৱাৰে বাস এইটো এটাই শৰ্ট ট্ৰিক এই বস্তুটো জাস্ট মনত ৰাখিব এটাই ফৰ্মুলা ইয়াত আছে সো adjacent side কেতিয়াও অপোজিট হ'ব নোৱাৰে অপোজিট সাইড কেতিয়াও কি হ'ব নোৱাৰে adjacent হ'ব নোৱাৰে এতিয়া তুমি দেখা কেনেকুৱা টাইপৰ কোৱেশ্চন আহে দেখা এটো এটা কোৱেশ্চন দিয়া আছে কি দিছে দেখা কোৱেশ্চনটো কৈছে পাছা গুটি চাৰিটা প্ৰকাৰৰ তলত দেখুৱা হৈছে চাৰিটা হিয়তে পাছা গুটি দিয়া আছে আৰু কৈছে এই পাছা গুটিত কোনখন আখৰ ডি আখৰৰ বিপৰীত পৃষ্ঠিত আছে তো দেখা ইয়াতে এই পাছা গুটি চাৰিটা দিছে আৰু সেই পাছা গুটি কেইটাত এ বি সি ডি এনেকৈ মাৰ্কস কৰিছে এতিয়া আমাক কৈছে যে ডিৰ অপোজিট ফেসত কি আছে সেই বস্তুটো আমাক লাগে ঠিক আছে ডিৰ অপোজিটত কি আছে সেইটো আমাক লাগে তো আমি কি কৰিম দেখা ডিৰ অপোজিটত কোনটো আছে আমাক লাগে তাৰ মানে ডিৰ adjacent থকা যিকেটা আছে সেইকেটা তো অপোজিট হ'ব নোৱাৰে তো যেনেকৈ এতিয়া ফিগাৰ কেটা ভালকৈ চোৱা আৰু তুমি কোৱা কোনটো হ'ব দেখা মই যদি এইটো ফিগাৰ ভালকৈ চাও দেখা ডিৰ adjacent কি হয় বি হয় তাৰ মানে ডিৰ কেতিয়াও বি এ কি হ'ব নোৱাৰে অপোজিট হ'ব নোৱাৰে তাৰ মানে এইটো অপচনটো কেতিয়াও হ'ব নোৱাৰে সিমিলাৰলি দেখা ডিৰ লগত adjacent কি হৈ আছে সি হৈ আছে তাৰ মানে এইটো সিও কেতিয়াও ডিৰ অপোজিট হ'ব নোৱাৰে তাৰ মানে এই দুটা অপচন কি হৈ গল ক্যান্সেল হৈ গল এতিয়া দেখা আৰু এটা অপচন দিছে এতে ডিৰ অপোজিট কেনেকৈ হি নিজে হ'ব ডিৰ অপোজিট তো হি নিজে কেনেকৈ তাৰ অপোজিট হ'ব তো ডিও হ'ব নোৱাৰে তাৰ মানে কোনটো অপচন কাৰেক্ট হ'ব এই বি অপশন কারেক্ট হবে ইয়াতে বাস দেখা কিমান ইজি জাস্ট মই চাৰিটা পাছা গুটি দিয়া আছিল চাৰিটা ডাইস দিয়া আছিল তাৰে পৰা মই জাস্ট এটা ফিগাৰ হে ইউজ কৰিছো এটা ফিগাৰ ইউজ কৰিয়ে মই ক'ব পাৰিলো যে এইটো অপচনই কি হ'ব কারেক্ট হ'ব বুজি পালানে এইটো অপচনই কি হ'ব কারেক্ট হ'ব ইয়েস ওকে দেখা আৰু এটা কোৱেশ্চন দেখা সেম কোৱেশ্চন ইয়াতে দিছে দেখা কি কৈছে পাছা গুটি চাৰিটা প্ৰকাৰৰ তলত দেখুৱা হৈছে এই পাছা গুটিত কোনটো অংক 1 অংকৰ বিপৰীত থাকিব দেখা 1 ৰ বিপৰীত কোনটো হ'ব হেতু আমাক লাগে তাৰ মানে 1 ৰ অপোজিটত কি আছে হেতু আমাক লাগে ইয়াতে চাৰিটা ফিগাৰ দিয়া আছে তাৰে পৰা আমাক ক'ব লাগিব
ঠিক আছে দেখা কিমান ইজি চালে গম দেখা এইটো কোশ্চেন যে আছিল নহয় এইটো কোশ্চেন বা প্ৰিভিয়াছ আগৰ কোশ্চেনটো এইবিলাক প্ৰিভিয়াছ এক্সামত আহা কোশ্চেন ঠিক আছে সো এইবিলাক বহুত ইম্পৰ্টেণ্ট এনেকুৱা টাইপৰ কোশ্চেন আহে গাইজ ডোন্ট वरी তো এতিয়া দেখা আমাক কৈছে অনৰ অপোজিট কি হ'ব তো দেখা এইটো ফিগাৰৰ পৰা দেখা ওৱানৰ এডজাসেন্টত কি আছে 2 আছে ওৱানৰ এডজাসেন্টত কি আছে 3 আছে তাৰ মানে ওৱানৰ অপোজিটটো কেতিয়াও 2 হ'ব নোৱাৰে বাস ওৱানৰ অপোজিট 3 হ'ব পাৰে জানো নোৱাৰে এডজাসেন্ট সাইড তো 3 হ'ব নোৱাৰে এতিয়া তুমি দেখা ইয়াতে ওৱানৰ অপোজিট লাগে বাট ওৱানৰ এডজাসেন্ট কি হৈ আছে 4 হৈ আছে তো ওৱানৰ যেতিয়া 4 এডজাসেন্ট হ'ব তো ওৱানৰ অপোজিটত কেতিয়াও 4 আহিব নোৱাৰে তাৰ মানে এটো কেনসেল তাৰ মানে কোনটো অপচন কাৰেক্ট হ'ব অকল এইটো অপচন আছে এইটোকে কাৰেক্ট হ'ব বাস হৈ গ'ল সো দেখা মই জাস্ট কি কৰিলো এই দুটা ফিগাৰকে ইউজ কৰি খিনি কৈ দিব পাৰিলো যে ইয়েস ইয়াৰ ওৱানৰ অপোজিটত কোনটো হ'ব 6 হ'ব ঠিক আছে বুঝি পাইছে না তো এনেকৈ জাস্ট আমি কি কৰিম এইটো শর্টকাট হয় দেখা এইটো শর্টকাট জাস্ট আমি এনেকৈ অপশন কেইটা ডিসকার্ড কৰি দিম ডিসকার্ড কৰি খিনি যেটো থাকিব হেতু আমাক কি হৈ যাব এনসার হ'ব বাস ইজিলি আমি কৰিব পাৰিলো ঠিক আছে এতিয়া দেখা আৰু কেনেকুৱা টাইপৰ কোশ্চেন আহে আৰু এটা দেখা আৰু এটা ইম্পৰ্টেন্ট টাইপৰ কোশ্চেন এটা আছে দেখা এইটো তো ইয়াত কি কৈছে যে এটা চিত্ৰ দিয়া আছে এই চিত্ৰটোৰ পৰা কোনটো পাছাগুটি তৈয়াৰ কৰিব পাৰো ইয়াতে দেখা চাৰিটা পাছাগুটি দিয়া আছে আৰু আমাক কৈছে যে এই ফিগাৰটোৰ পৰা আমি ইয়াতে কোনটো পাছাগুটি তৈয়াৰ কৰিব পাৰো কোনটো পাছাগুটি আমি বনাব পাৰো ঠিক আছে তো এতিয়া যদি এই ফিগাৰটো যদি ভালকৈ চোৱা আৰু তোমালোকে যদি মাৰ্ক কৰা চাবা কেনেকৈ আমি এই ফিগাৰটোৰ পৰা আমি ড্ৰ কৰিব পাৰো দেখা ইয়াৰ পৰা ফিগাৰটোৰ পৰা এটা কথা মনত ৰাখিবা যে এই এফৰ অপোজিটত কি থাকিব বি থাকিব এটো লিখিবা এনেকৈ যে এফৰ অপোজিটত কি আছে বি আছে এটো এফৰ অপোজিটত কি আছে বি আছে সিমিলাৰলি দেখা ইৰ অপোজিটত কি আছে সি আছে ইৰ অপোজিটত কি আছে সি আছে সো এনেকৈ লিখা ইৰ অপোজিটত কি হৈ আছে সি হৈ আছে আৰু কি হ'ব তোমাৰ দেখা এর অপোজিট কেন হলে কি হবো ডি হবো সো এর অপোজিট তোমার কি হবো ডি হবো বাস তো এই ফিগার যেটো আমাক দিয়া আছিল এই ফিগারটোৰ পৰা আমি এইখিনি ইনফরমেশন পাই গলো যে এফৰ অপোজিট কি থাকিব বি থাকিব ইৰ অপোজিট কি থাকিব সি থাকিব আৰু এৰ অপোজিট কি থাকিব ডি থাকিব বাস এইখিনি অপশন আমি পাই গলো এতিয়া এই ইনফরমেশনৰ পৰা আমি ক'ব লাগিব যে কোনটো অপশন কারেক্ট হ'ব ঠিক আছে তো ফার্স্ট অফ অল যদি মই এই প্ৰথমটোৰ কাৰণে ভাবো দেখা প্ৰথমটো কি দিছে দেখা এফ বি ই তাৰ মানে ইয়াৰ পৰা আমি এটা কথা কম পাইছো যে এই ফিগাৰটোত কি কৈছে যে এফৰ এডজাসেন্ট কি হয় বি হয় বাট এটো পসিবল হয় জানো নহয় কাৰণ দেখা এফৰ অপোজিটত কি আছে বি আছে তাৰ মানে এটো নহয় এটো আমাক নহব এটো নহয় এতিয়া এটো দেখা এটো হ'ব জানো ই অপশন বি অপশন হ'ব জানো বা সি অপশন হ'ব জানো এনেকৈ জাস্ট আমি চেক কৰিম এটা এটাকে ঠিক আছে তো ফার্স্ট অফ অল দেখা এইটো অপশন হ'ব জানো ডি অপশন দেখা ডি অপশন কি কৈছে ডিৰ এডজাসেন্ট সাইড এ হয় ডি এৰ লগত আছে বাট এইটো হ'ব পাৰে জানো নোৱাৰে কাৰণ ডি আৰু এ কি হয় অপোজিটত আছে তাৰ মানে এইটো অপশনো কি হৈ গ'ল আমাক ডিসকার্ড হৈ গ'ল এতিয়া তুমি দেখা এইটো দেখা সি অপশনটো হ'ব জানো নহয় কিয় নহয় কাৰণ দেখা সিৰ অপোজিটত আমাক কি আছে ই আছে বাট হিয়তে কৈছে ই আৰু সি কি হয় এডজাসেন্ট হয় তাৰ মানে আমাক এইটো নহয় তাৰ মানে কোনটো হ'ব আমি এইটো হে পাম তাৰ মানে আমাৰ বি অপশনটো কি হৈ যাব কারেক্ট হৈ যাব বুজি পালানে দেখা কিমান ইজি যেটো ফিগাৰ দিয়া আছিল তাৰ পৰা আমি অপোজিটৰ ইনফরমেশনটো পাই গলো আৰু সেই মতে এটা এটাকে জাস্ট তিনিটা অপশন ডিসকার্ড কৰি দিলো আৰু এইটো ডিসকার্ড কৰিব নোৱাৰো দেখা ইয়াতে কি কৈছে এফৰ এডজাসেন্ট কি হয় ডি ইয়াতে কত কোৱা নাই যে এফৰ এডজাসেন্ট ডি হ'ব নোৱাৰে এফৰ এডজাসেন্ট ই ইয়াতে কত কোৱা নাই এফৰ এডজাসেন্ট ই হ'ব নোৱাৰে ঠিক আছে তাৰ মানে আমাক এইটোই কি হ'ব কারেক্ট আনসার হ'ব বুজি পালা আৰু এটা কোশ্চেন দেখা আৰু এটা কোশ্চেন দেখা আৰু এটা কোশ্চেন দেখা এটো কোশ্চেনে কি কৈছে সেম দিছে এটা ফিগাৰ দিছে দিখিনি কৈছে এই ফিগাৰটোৰ পৰা কোনটো আমি পাছাগুটি বনাব পাৰো ইয়াতে চাৰিটা পাছাগুটি দিয়া আছে ইয়াৰে কোনটো আমি বনাব পাৰো এই চিত্ৰটোৰ পৰা এতিয়া আমাক চিত্ৰটো ভালকে এনালাইজ কৰিব লাগিব চিত্ৰটোৰ মতে আমাক কি কৈছে দেখা যে টুৰ তোমাৰ কি হৈ গল দেখা টুৰ অপোজিটত কি আছে 4 আছে তাৰ মানে আমি এনেকৈ লিখিম টুৰ অপোজিটত কি আছে 4 আছে এটো লিখি লম সিমিলাৰলি দেখা 1 ৰ অপোজিটত কোন আছে 6 আছে এইটো আমি ধৰি এইটো আমি ল'ব লাগিব হা এইটো টেকনিক মনত ৰাখিবা যে 1 ৰ অপোজিটত কি হ'ব 6 হ'ব 1 ৰ অপোজিটত কি থাকিব 6 থাকিব এইটো মনত ৰাখিবা ফিগাৰটোৰ পৰা যে টুৰ এটা বাদ দিখিনি এটো লবা আৰু এইটো মাজতো বাদ দিখিনি এটো লবা সো 1 ৰ অপোজিটত কি আছে 6 আছে আৰু কি হল 5 ৰ অপোজিটত কি আছে 3 আছে তো 5 ৰ অপোজিটত কি আছে 3 আছে বাস এইখিনি ইনফরমেশন আমি এই চিত্ৰটোৰ পৰা পাইছো এতিয়া এইখিনি ইনফরমেশন আমি ইউজ কৰি খিনি এইবিলাক আমাক কৰিব লাগিব বুজি পালানে এতিয়া তুমি দেখা এই প্ৰথমটো হ'ব জানো প্ৰথমটো কি কৈছে দেখা 6 ৰ এডজাসেন্ট কি হয় 1 হয় ইহতে কৈছে কাৰণ 6 আৰু 1 টো কি দিছে একেলগে ৰাখি দিছে আৰু হেতু হ'ব পাৰে জানো নোৱাৰে কাৰণ দেখা 1 ৰ অপোজিট হয় 6 তাৰ মানে এইটো আমাৰ নহয় এইটো আমাৰ নহয় এইটো অপশন ক্যান্সেল এতিয়া এইটো দেখা আমাক কি কৈছে দেখা 3 ৰ এডজাসেন্ট 5 বাট ইয়াতে দেখা 3 ৰ অপোজিটত 5 আছে অৰিজিনালি সো এটাও তো আমাক নহয় সো এইটো আমাক কি হৈ গল ক্যান্সেল হৈ গল সিমিলাৰলি দেখা এইটো সি অপশনত দেখা
2ৰ এডজাসেন্ট 4 হয় বাট আমাক অৰিজিনালি দি আছে 2 কি হৈ যায় 4ৰ অপোজিট হয় তাৰ মানে এইটো অপশনো ৰং হ'ব তাৰ মানে কোনটো কারেক্ট হ'ব গাইস এই ডি অপশনটো কারেক্ট হ'ব দেখা কিমান ইজি জাস্ট এটাই আমি টেকনিক শিকিছো যে এডজাসেন্ট কেতিয়াও অপোজিট হ'ব নোৱাৰে অপোজিট কেতিয়াও এডজাসেন্ট হ'ব নোৱাৰে আৰু এটা বস্তু কি শিকিলো এনেকৈ যদি ফিগাৰ থাকে এইটো এইটোৰ লগত অপোজিট ল'বা এইটো এইটোৰ লগত অপোজিট ল'বা এইটো এইটোৰ লগত অপোজিট হ'ব বাস এইখিনি বস্তু ইনফৰমেশন লৈ ল'বা আৰু এনেকৈ কৰি থাকিবা কিমান ইজি দেখা এনেকুৱা টাইপৰ দেখা যিটো দিয়াৰ লগে লগে আমি কোশ্চেন দিয়াৰ লগে লগে উইথিন এ সেকেন্ড আমি কৈ দিব পাৰিম ইয়াৰ এনসাৰ কি হ'ব বুজি পাৰানে বাট মোস্ট অফ দা ষ্টুডেন্টে তোমালোকে কি কৰা এনেকুৱা পাছাগুটিৰ যদি এনেকুৱা কোশ্চেন দি দিয়ে তোমালোকে বহুত কমপ্লিকেটেড ভাবা আৰু তাক এৰি থৈ আহা আশা কৰো তোমালোকে এতিয়া এই পাছাগুটিৰ ৰিলেটেড যিকোনো কোশ্চেন আহিলে উইথিন এ সেকেন্ড সলভ কৰিব পাৰিবা আৰু কেতিয়াও পৰীক্ষাত গৈ কিনে এই পাছাগুটিৰ ৰিলেটেড কোশ্চেন এৰি থৈ নাহিবা ঠিক আছে সো মই এতিয়া নেক্সট ক্লাছত এলসিএম আৰু এইচচিএফৰ ওপৰত এটা শৰ্ট ট্ৰিক লৈ আহিম আৰু যিটো শৰ্ট ট্ৰিকৰ সহায়ত তোমালোকে যিকোনো নাম্বাৰৰ এলসিএম জাস্ট কোশ্চেনটো চাই কৰিব পাৰিবা সো আজিৰ কাৰণে এইখিনি বাই বাই